আজি ৰাতিপুৱা এটা পুলিচ টীম আহিছিলে কাছাৰ ডিষ্ট্ৰিক্টৰ পৰা। তেওঁলোকে এজন দুৰ্দৰ্শ ডকাইত আফজাল হুছেইন বৰবৰুৱা, যাৰ এগেইনষ্টত মোৰ দেন 7 কেচেছ ৰেজিষ্টাৰ্ড হৈ আছে, ডকাইটি কেচেছ। তেওঁ সেই ডকাইতজনক বিচাৰি পিনে পুলিচ টীমটো কাছাৰৰ পৰা আহিছিলে, আৰু তেওঁক পিছে পিছে আহোঁতে, আৰু যোৱাকালিও এটা খুব কিবা ডকাইতিৰ ঘটনা হৈছিলে, আৰু কাছাৰ পুলিচ টীমৰ খবৰ থকা মতে সেই এটা গাড়ী তেওঁ স্ক্ৰেচ কৰি আনিছিলে, সেই গাড়ীখনতে তেওঁ ঘূৰি ফুৰি আছে হাইলাকান্দিত বুলি খবৰ পাইছিলে। তেওঁলোকে আহি যেতিয়া হাইলাকান্দিত আহি পালে পুলিচ টীমটো, সেই আফজাল হুছেইন বৰবৰুৱা যোনজন ডকাইত তাক হাইলাকান্দি টাউনতে পোৱা গ'ল, আৰু গাড়ীখন টাউনত যিহেতু ট্ৰাফিক আছিলে, গাড়ীখন সেই গাড়ীখন ৰখিলে। গাড়ীখন এখন চেণ্ট্ৰো আছিলে, যোনটো পিছত দেখা গ'ল যে চেণ্ট্ৰোখন এই ডকাইতজনৰে হয়। আৰু সেই গাড়ীখন ৰখোৱাৰ পিছত পুলিচ টীম ওলাই আহে। পুলিচ টীম ওলাই আহি পিনে তাক চাৰেণ্ডাৰ কৰিবলৈ কয়, নামিবলৈ কয়। আৰু প্ৰথমতে হেড কনষ্টেবল এজনে তেওঁ আৰ্মছটো দেখাই পিনে তেওঁক চাৰেণ্ডাৰ কৰিব কয়, কিন্তু গাড়ীখনৰ খিৰিকীয়েদি সেই আৰ্মছটো তেওঁ স্নেচ কৰি পিষ্টলটো কাট কৰে। কাট কৰি পিনে গুলিয়াব ল'লে, কিন্তু ফৰ্চুনেটলি ফায়াৰিং নহ'লে। আৰু তাৰপিছত লগে লগে আই চি মালোগ্ৰাম তেওঁ আহি পিনে তেওঁক আকৌ চাৰেণ্ডাৰ কৰিবলৈ কয়, কিন্তু তেতিয়া দেখা যায় যে সেই ডকাইতজন আফজাল হুছেইন বৰবৰুৱা তেখেতে আকৌ এবাৰ গুলি কৰিবলৈ চেষ্টা কৰে, আৰু তেতিয়াই আই চি মালোগ্ৰামে ছেল্ফ ডিফেন্সত এটা গুলি মাৰিবলৈ বাধ্য হয়, যোনটো গুলি তেওঁৰ ডিঙিত লাগে। আৰু লগে লগে ইমিডিয়েটলি আসামীজনক হস্পিটেল লোৱা যায়। হস্পিটেলত তেওঁ ট্ৰিটমেণ্ট কৰিবলৈ আৰম্ভ কৰে ডক্টৰে, কিন্তু ট্ৰিটমেণ্টৰ সময়তে তেওঁ আনফৰ্চুনেটলি ঢুকালে। আৰু এতিয়া তাৰ লগত এই আসামীজনৰ লগত আৰু এজন আমি আসামী পাইছোঁ, তেওঁৰ নাম হৈছে ইৰাব আলী লস্কৰ, আনাদৰ ডকাইত, এণ্ড হি হেজ বিন এৰেষ্টেড। তেওঁ কাষ্টডিত আছে, আৰু আফটাৰ চাৰ্চ অফ দ্য ভেহিকল, চেণ্ট্ৰ গাড়ীখন আমি চিজ কৰিছোঁ। সেই গাড়ীখন চাৰ্চ কৰাৰ পিছতে সেই গাড়ীখনৰ পৰা এটা আমি পিষ্টলো উদ্ধাৰ কৰিছোঁ, 0.32 পিষ্টল উইথ 5 rounds অফ এমিনেশ্যন। আৰু এতিয়া যিমানখিনি আমাৰ লফুলি আমাৰ FIR কেছ ৰেজিষ্টাৰ কৰা, ইনভেষ্টিগেশ্যন কৰা গোটেইখিনি কাম এতিয়া চলি আছে।